আপোনালোকে বাটাৰ বা ৰিফাইন যিকোনো এটা বস্তু লৈ কিনে আপোনালোকে এনেকৈ বেয়া মই গৰম পানীখিনি দি লৈছোঁ আপোনালোকক যিমানখিনি গৰম পানী লাগিব সিমান অনুপাতিত গৰম পানী দি ল'ব যিমানখিনি মানে মোৰ অকণমান বাচনটো ডাঙৰ সেয়ে অকণমান বেছিকৈ লৈ লৈছোঁ আপোনালোকে চাই দিব নমস্কাৰ বন্ধু বান্ধৱীসকল কি ক'ব সকলো ভালে আছেনে আমি বৰ সকলো ভালে আছোঁ ভাল বেয়া যাতে সকলো ভালে ৰাখক ওখ ৰাখক সেইটোৱে কামনা কৰিছোঁ আৰু তুলিকা ভিলেজ ব্লগ চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ ভোগালী বিহুৰ আগতীয়াকৈ আপোনালোকক বহুত বহুত শুভেচ্ছা জনাইছোঁ লগতে ভগসৰটো যাতে আৰু মাঘ বিহুৰ লগতে নতুন বছৰ আকৌ এবাৰ শুভেচ্ছা আপোনালোকক জনাইছোঁ আহক আজি ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেখেতসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে যেতিয়া আহক ভিডিঅ'বোৰ চাই থাকক আৰু যিসকলে নতুনকৈ ভিডিঅ'টো চাই আছে তেখেতসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি মই আশা ৰাখিছোঁ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক দেখাইছোঁ মই বইল পিঠাৰ এটা ৰেচিপি আৰু যিসকলে এই পিঠাটো নাই খোৱা খাই চোৱা নাই খাই চাব বনাই খাই চাব আৰু খাই চাই কেনেকুৱা পায় কমেণ্ট এটা কৰি লওঁ কমেণ্ট জনাব পিছত গতিকে আহক ভিডিঅ'টো চাই থাকক এয়া মই নাৰিকলখিনি কাটি লৈছোঁ অকণমান এই আছিল এটা নাৰিকল কাটি লৈছিলোঁ খাই খাই এইখিনি লৈছিলে সেয়ে ভাবিলোঁ কি কৰোঁ কি বনাই দিওঁ এইখিনিয়ে মানে বনাবৰ কাৰণে মানে জগাৰটো কৰি ল'লোঁ মিক্সিত মাৰি ল'লোঁ নাৰিকলখিনি এবাৰতে হৈ গ'ল যিহেতু অকণমান আছিল আৰু এয়া টাৱাখন গৰম দি টাৱাখন গৰম দি কিনে মই এইখিনি ভাজি ল'লোঁ আধা বজা হোৱাৰ পিছত মই অকণমান গুড় কাটি দিলোঁ গুড়েৰে বনাম যিহেতু এয়া গুড়খিনি এইখিনি দেখিছে কিমানখিনি দিছোঁ মই এইখিনি মই গুড় দিছোঁ গুৰখিনি দি ভালদৰে মই লৰাই দিছোঁ যাতে ভালদৰে ভজা যায় আৰু গুৰখিনি ভালদৰে মানে মিহলি হৈ যায় নাৰিকলৰ লগত সেয়ে মই এনেকৈ দি চালোঁ আৰু এনেকৈ দি ভালদৰে মই লৰাই আছোঁ যিহেতু শুকান হৈ আছে নাৰিকলখিনি শুকান হৈ থকাৰ বাবে নাৰিকলখিনি মই আকৌ ভালদৰে লৰাই লৰাই জুইটো কমাই কিনে লৰাইছোঁ এইখিনি এনেকুৱা হৈছে আৰু যিহেতু অকণমান আছিল অকণমান হৈ গ'ল ভজাৰ পিছত আৰু অকণমান হৈ গ'ল সেয়ে এতিয়া মই বনাবলৈ ৰেডি কৰিছোঁ যিহেতু এইখিনি হৈ গ'ল প্ৰায় আৰু এয়া মই বাচনটো লৈ লৈছোঁ ওলাই লৈছোঁ চাউলৰ গুড়ি এইটো শুকান চাউলৰ গুড়ি গতিকে এয়া মই তিনি এবাটি প্ৰথম বাতি দি লৈছোঁ প্ৰথম বাতি দিয়াৰ পিছত আৰু মই দুবাটিত দি ল'ম সেয়া দেখিছে আপোনালোকে ফুল বাতি নহয় মই যেনেকৈ পাই যেনেকৈ আন্দাজ অনুসৰি দিছোঁ যিহেতু ঘৰৰ মানুহখিনিয়ে খাম সেইবাৰেই আন্দাজ অনুসৰি দি দিছোঁ আৰু নিমখ চেনি এয়া মই নিমখ লৈছোঁ আপোনালোকে অকণমান নিমখ দিব যিমানখিনি গুড়ি ল'ব সেই অনুপাতত নিমখেই দিব মই এনেকৈ নিমখখিনি দি লৈছোঁ লৈ লোৱাৰ পিছত এয়া চেনি দিছোঁ চেনি মই হাতেৰে অকণমান দি দিলোঁ দিয়াৰ পিছত আৰু কি ভাবিলোঁ অকণমান বাতি এটাত লৈ লৈ দি দিওঁ এয়া বাতি এটাত লৈ মই দি দিলোঁ দি লোৱাৰ পিছত এইখিনি মই যিহেতু অকণমান আঠাটো আঠা টাইপৰ হ'ব লাগিবতো সেয়ে মই কি কৰিছোঁ আৰু যিখিনি যিহেতু এইটো মাৰি ল'ব লাগে এনেই পগাই ল'ব লাগে মই পগাই লোৱা নাই গৰম পানী ভাল উতল অহা গৰম পানী মই লৈ লৈছোঁ গুড়িটোত দি দিছোঁ গুড়িটোত দিয়া লোৱাৰ পিছত মানে যিহেতু হাতেৰে লৰাব ইমান গৰম আছিল বাচনটো সেয়ে মই এনেকৈ থৈছোঁ নোৱাৰোঁ সেয়ে মই হেতা পাতেৰে লৰাই দিছোঁ লৰাই দিয়ে নাই ইমান গৰম অকণমান ঠাণ্ডা হোৱাৰ পিছতে মই আৰু ভালদৰে পিটিকিছোঁ বহুত সময় ৰোৱাৰ পিছত ইমানখিনি হৈছে এয়া ফুলি গৈছে গৰম পানী দিয়াৰ পিছত যিহেতু শুকান হৈ আছিলে চাউলৰ গুৰিটো এয়া মই এনেকৈ ল'ৰাৰ পিছত আৰু এয়া মই অকণমান বাটাৰ দি দিছোঁ আপোনালোকে ঘিও দিব পাৰে বা ৰিফাইনো দিব পাৰে যাৰ যি মন এনেকৈ দিব পাৰে মই এনেকৈ অকণমান বাটাৰ দি দিছোঁ আৰু এয়া মই যোগাৰ কৰি দিছোঁ এখন মাৰ্কিন কাপোৰ লৈছোঁ আৰু যিটো বাচনত দিম সেইটো পাৰি লৈছোঁ আৰু লৈ এনেকৈ মই তিনিটা দুটা কালাৰ দিছোঁ যাতে খাবলৈ বা দেখিবলৈ সোৱাদ হয় কালাৰ তি দুটা লৈছোঁ আপোনালোকেও ল'ব পাৰে কালাৰ আৰু মই লৈ লৈছোঁ এনেকৈ কালাৰ দুটা হয়তো আপোনালোকক দেখুওৱা নহ'ল মই কেনেকৈ এটোপ এটোপ দিছোঁ যিহেতু অকণমান অকণমান গুৰিত দিছিলোঁ সেয়াই এনেকৈ অকণমান লাৰু কৰিছোঁ তাৰপিছত চাউলৰ নাৰিকল আৰু আপোনাৰ গুৰৰ দি দিছোঁ দি দিছোঁ চাফ ষ্টাফিংখিনি দি দিয়াৰ পিছত এইখিনি এনেকৈ আৰু ভালদৰে দুটামান তিনিটামান লাড়ু কৰি আপোনালোকক দেখাই দিছোঁ মই কিমানখিনি অনুপাতত দিছোঁ আৰু এয়া চাউলৰ গুৰিখিনি লৈ নাৰিকলখিনি তাত ভৰাই দি এনেকৈ আৰু বাৰ বাৰ মই যিমানখিনি মানে যিমানখিনি গুৰি আছে শেষলৈকে আপোনালোকক মই দুই তিনিটা চাৰিটাকৈ মানে বনাই দেখাই দিছোঁ আপোনালোক কেনেকৈ বনাইছোঁ এয়া বনোৱা হোৱাৰ পিছত এয়া কেনেকৈ দিছোঁ আপোনালোকে দেখি ধৰিব পাৰিছে মই কেনেকৈ লৰাই দিছোঁ এনেকৈ আপোনালোকে লৰাই দিব দি কেনেকৈ আৰু এয়া মই বাচনটোত পানী দি দিছোঁ যিমানখিনি অনুপত পানী লাগিব সিমানখিনি অনুপত আপোনালোকে পানী দি ল'ব যিহেতু মোৰ বাচনটো ডাঙৰ সেয়ে মই অকণমান বেছিকৈ পানী দিব লগা হ'ল আৰু সেই পানীখিনি দিয়াৰ পিছত মই এইটো এনেকৈ পূৰা গোটেইখিনি ৰেডি হৈ গ'ল ৰেডি হৈ যোৱাৰ পিছত এয়া দেখিছে এইটো মই এতিয়া বহাই দিম সেই পানীটোৰ ওপৰত গৰম পানীটোৰ ওপৰত মই বহাই দিম বহাই দিয়াৰ পিছত আপোনালোকে দেখিব মই ঢাকনি এপাতো লগাই দিম সেয়া বহাবৰ কাৰণে পূৰা ৰেডি কৰি দিছোঁ কাপোৰটো অকণমান ওলাই আছিল সেয়াই মাৰ্কিন কাপোৰটো অকণমান ওলাই আছিল সেয়া মই আৰু সোমাই দিছোঁ দিয়াৰ পিছত সেয়া যিহেতু মই বহাবলৈ বহাইছোঁ এই ওপৰত বহাই দিছোঁ এয়া ঢাকনিৰপাত লগাই দিছোঁ ঢাকনিৰপাত লগাই দিয়াৰ পিছত ঢাকনিপাত লগাই দিয়াৰ পিছত এয়া জুইটো দি দিছোঁ জুইটো দিয়াৰ পিছত এইখিনি এইটো মোৰ যিহেতু অকণমান ৰাইচ কুকাৰৰ ভিতৰৰখিনি মই এনেকৈ বহাই দিছিলোঁ মোৰ যিহেতু ষ্টিমাৰ নাই সেয়ে মই এনেকৈ বহাই দিছোঁ আৰু এয়া মোৰ প্ৰায় হৈছে দেখিছে আপোনালোকে ধৰিব পাৰিছে এয়া মোৰ হৈছে আৰু এয়া মই নমাই থৈ দিলোঁ ঠাণ্ডা হোৱাৰ কাৰণে নমাই থৈ দিয়াৰ পিছত এনেকৈ দেখিবলৈ এনেকুৱা হৈছে এয়া পূৰা ধোৱা ওলাই আছে আৰু গৰম গৰম খাবলৈ ইমান সোৱাদ লাগে এয়া লাষ্ট পিন্ধি যিখন আপোনালোকক দেখাইছোঁ এনেকুৱা হৈছে দেখিবলৈ যিসকলে ভিডিঅ'টো চাই আছে তেখেতসকলক বহুত বহুত ধন্যবাদ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে শেষলৈকে চোৱাসকলক বহুত বহুত